नमस्कार এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছো ৰাজ্যখনৰ লগতে ভাৰতবৰ্ষৰ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ খবৰ আৰু এনেকুৱা ধৰণৰ খবৰ পাবলৈ আমাৰ চেনেলটি এতিয়া ছাবস্ক্রাইব কৰক আৰু কাষত থকা বেল আইকনটি প্ৰেছ কৰক। এই মুহূৰ্তত আহি পৰিছে কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। দিল্লীত পুনৰ এসপ্তাহৰ বাবে বৃদ্ধি লকডাউন। দেশৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৃদ্ধি হৈছে কোভিডৰ সংক্ৰমণ। দিল্লীতো কোভিডৰ সংক্ৰমণ বৃদ্ধি হৈছে। কোভিডৰ সংক্ৰমণ ৰোধৰ বাবে দিল্লী চৰকাৰে লকডাউন এসপ্তাহলৈ বৃদ্ধি কৰে। ৰাজ্যখনৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে এই কথা এক সংবাদমেল যোগে প্ৰকাশ কৰে। দিল্লীত 3 মে সোমবাৰ পৰ্যন্ত লকডাউন অব্যাহত থাকিব। 3 মে 5 বজালৈ বৃদ্ধি কৰা হৈছে লকডাউন। ইফালে ৰাজ্যখনত পজিটিভৰ হাৰ 37-38%। ৰাজ্যখনত পজিটিভৰ হাৰ বৃদ্ধি হোৱাৰ বাবে লকডাউন অব্যাহত ৰখাৰ সিদ্ধান্ত লোৱা হৈছে। বাঢ়িল নে কমিল 24 ঘণ্টাত ভাৰতত কিমান লোক আক্ৰান্ত হ'ল কৰোণাত? বিগত 24 ঘণ্টাত ভাৰতত 3,49,691 গৰাকী লোকৰ দেহত ধৰা পৰিছে কৰোণাৰ সংক্ৰমণ। মৃত্যু হোৱাৰ ৰোগীৰ সংখ্যা হৈছে 2,767 গৰাকী। আশাৰ খবৰটোৱে হ'ল যে যোৱা 24 ঘণ্টাত ভাৰতত সুস্থ হৈ উঠিছে 2,17,113 গৰাকী ৰোগী। উল্লেখ্য যে ভাৰতত এতিয়ালৈকে 1,69,00,000ৰো অধিক লোক আক্ৰান্ত হৈছে কৰোণাত আৰু 1,92,311 গৰাকী লোকৰ মৃত্যু হৈছে। দেশত 14,09,00,000 লোকক প্ৰদান কৰা হৈছে কৰোণাৰ ভেকচিন। দিচাং ৰিজৰ্ট এৰিলে কংগ্ৰেছে। দেওবাৰে দিচাং ৰিজৰ্ট এৰিলে কংগ্ৰেছ প্ৰাৰ্থীসকলে। যোৱা 4 দিন ধৰি ৰিজৰ্টখনত থকাৰ পাছত সকলো প্ৰাৰ্থী ঘৰাঘৰি হৈছে দেওবাৰে। হৰ্চ ট্ৰেডিঙৰ আশংকাত কংগ্ৰেছৰ সকলো প্ৰাৰ্থীক নজৰবন্দী কৰি ৰখা হৈছিল বিলাসী ৰিজৰ্টখনত। যোৱা বৃহস্পতিবাৰে সকলো প্ৰাৰ্থীক জৰুৰীভাৱে তলব কৰা হৈছিল সোণাপুৰস্থিত ৰিজৰ্টখনলৈ। ক'ত আছে ৰিতুল শইকীয়া? যোৱা 21 এপ্ৰিলত ONGCৰ 3 গৰাকী কৰ্মচাৰীক অপহৰণ কৰিছিল আলফা স্বাধীন আৰু NNCNএ। অপহৰণকাণ্ডৰ 2টা দিনৰ পিছতে অপহৃত 2 গৰাকী কৰ্মচাৰী মোহন গগৈ আৰু অলকেশ শইকীয়াক আলফা স্বাধীনে মুক্তি কৰি দিয়ে। যদিও এতিয়াও আন এজন অপহৃত ৰিতুল শইকীয়াৰ কোনো সম্ভেদ নাই। ইতিমধ্যে আলফা স্বাধীনে এই বিষয়ক লৈ এক প্ৰেছ বিবৃতিও জাৰি কৰিছে। এই প্ৰেছ বিবৃতিত প্ৰকাশ কৰে যে আলফাই 3জন কৰ্মচাৰীকে মুকলি কৰি দিছে। সকলোকে সুহৰিৰে মুকলি কৰি দিয়াৰ কথা আলফা স্বাধীনে প্ৰেছ বিবৃতিত প্ৰকাশ কৰিছে। আলফা স্বাধীনৰ এই বিবৃতিৰ পাছতে অধিক ৰহস্যজনক হৈ পৰিছে অপহৰণ কাণ্ড। ৰিতুল শইকীয়াৰ অৱস্থিতিৰ সন্দৰ্ভত সেনা আৰক্ষীৰ হাততো নাই কোনো তথ্য। পৰিয়ালৰ লোকে ক্ষোভ ব্যক্ত কৰি কৈছে যদিহে আলফাই 3জনকে মুকলি কৰি দিছে তেন্তে 3য়জন কৰ্মচাৰী ৰিতুল শইকীয়া ক'ত গ'ল? অক্সিজেনৰ অভাৱত ভুগিছে কৰোণাত আক্ৰান্ত ৰোগী। মন কী বাতত প্ৰধানমন্ত্ৰী মোদীয়ে কি বাৰ্তা দিলে? ভাৰতত ব্যাপক হাৰত বাঢ়িছে কৰোণাত আক্ৰান্ত লোকৰ সংখ্যা। বাঢ়ি অহা ৰোগীৰ মৃত্যুৰ ঘটনাত আতংকিত দেশ। বিপাঙত পৰিছে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰ। দেশৰ এই পৰিস্থিতিৰ মাজতে মন কী বাত অনুষ্ঠানৰ জৰিয়তে দেশবাসীক সম্বোধন কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। দেওবাৰে কৰোণা পৰিস্থিতিৰ সন্দৰ্ভত প্ৰধানমন্ত্ৰীয়ে কয় যে কৰোণাৰ প্ৰথমটো ঢৌক প্ৰতিহত কৰিবলৈ আমি সক্ষম হৈছিলোঁ। আমাৰ মাজত আত্মবিশ্বাস আছিল কিন্তু এই মুহূৰ্তত কৰোণাৰ দ্বিতীয়টো ঢৌত বিধ্বস্ত হৈ পৰিছে সমগ্ৰ দেশ। কৰোণাই আমাক ধৈৰ্য আৰু সহনশীলতাৰ পৰীক্ষা লৈছে। প্ৰধানমন্ত্ৰীয়ে লগতে কয় যে কৰোণাই আমাৰ সকলোকে ধৈৰ্যৰ পৰীক্ষা লৈছে। মানুহে কিমান কষ্ট সহ্য কৰিব পাৰে তাৰ পৰীক্ষা লৈছে। কৰোণাই বহুতৰে প্ৰিয়জনক কাঢ়ি নিছে কিন্তু ভাঙি পৰিলে নহ'ব। কৰোণাৰ বিৰুদ্ধে যুঁজত আমি জিকিবই লাগিব। দেশে কৰোণাৰ বিৰুদ্ধে যুঁজাৰ ক্ষেত্ৰত কেন্দ্ৰ আৰু ৰাজ্যই হাতে হাত মিলাই কাম কৰিব লাগিব। প্ৰত্যেক ৰাজ্যৰ সহযোগিতা বিচাৰিছোঁ। প্ৰধানমন্ত্ৰী মোদীৰ মন কী বাতত তীক্ষ্ণ সমালোচনা কৰিছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। তেওঁ কয় যে দেশত যেতিয়া অক্সিজেনৰ প্ৰয়োজন সেই সময়ত প্ৰধানমন্ত্ৰীয়ে মন কী বাত কৰিছে। কোনে শুনিবলৈ বিচাৰিছে মন কী বাত? অক্সিজেন দিয়ক,
ভাষণৰে দেখ নচলে, ভেকচিন দিয়ক। তৃতীয় পৰ্যায়ৰ কোভিড ভেকচিনৰ বাবে 28 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব পঞ্জীয়ন। দেশত কাল কৰোণাৰ সংহাৰ চলি থকাৰ মাজতে চলি আছে প্ৰতিষেধক প্ৰদানৰ অভিযান। তাৰ মাজতে যোৱা 19 এপ্ৰিলত ভাৰত চৰকাৰে ঘোষণা কৰা মতে অহা 1 মে'ৰ পৰা আৰম্ভ হ'ব তৃতীয় পৰ্যায়ৰ প্ৰতিষেধক প্ৰদান অভিযান। অহা 1 মে'ৰ পৰা আৰম্ভ হ'বলগীয়া তৃতীয় পৰ্যায়ৰ প্ৰতিষেধক প্ৰদান অভিযানত 18 বছৰৰ ঊৰ্ধৰ সকলোৱে গ্ৰহণ কৰিব পাৰিব প্ৰতিষেধক। কিন্তু প্ৰতিষেধক গ্ৰহণৰ পূৰ্বে সকলোৱে কৰিব লাগিব পঞ্জীয়ন। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে টুইটযোগে ঘোষণা কৰা মতে 28 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব পঞ্জীয়ন প্ৰক্ৰিয়া। COWIN.gov.in গৈ পঞ্জীয়ন কৰিব পাৰিব বুলিও প্ৰকাশ কৰা হৈছে। ইফালে শনিবাৰে স্বাস্থ্য মন্ত্ৰালয়ে জাৰি কৰা তথ্য অনুসৰি যোৱা 16 জানুৱাৰীৰ পৰা আৰম্ভ হোৱা প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ জৰিয়তে এতিয়ালৈ দেশত 13,83,79,832 প্ৰতিষেধকৰ পালি প্ৰদান কৰা হৈছে। ৰাজ্যত কৰোণাৰ ভয়াৱহতা। সৰ্বানন্দ সোণোৱালে বাসুদেৱ থান নৰুৱা সত্ৰত পাতিলে বিষ্ণু যজ্ঞ। ৰাজ্যখনত ভয়াৱহ কৰোণাই অবৰ্ণনীয় সংহাৰী ৰূপ অব্যাহত ৰখাৰ মাজতে নিজৰ আধ্যাত্মিকতাবাদৰ ধাৰাবাহিকতা প্ৰদান কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। দেওবাৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে দুপৰীয়া মাজুলীৰ পৰা আহি ঢকুৱাখানাৰ শ্ৰী শ্ৰী বাসুদেৱ থান নৰুৱা সত্ৰত উপস্থিত হয়। পূৰ্বৰ পৰা নৰুৱা সত্ৰত অপেক্ষা কৰি থকা মন্ত্ৰী নৱদলেৰ সহযোগিতাত মুখ্যমন্ত্ৰী সোণোৱালে প্ৰথমে বৰনামঘৰ প্ৰাংগণত উপস্থিত হয় আৰু সেৱা আগবঢ়ায়। ইয়াৰ পাছতে যজ্ঞথলী লোকদৃষ্টিত নপৰাকৈ চাৰিওফালে কাপোৰেৰে বেৰি ৰখা অস্থায়ী পূজা মণ্ডপত উপস্থিত হৈ মুখ্যমন্ত্ৰীগৰাকীয়ে শ্ৰী শ্ৰী বিষ্ণু মহাযজ্ঞত অংশ লয়। সংগঠনৰ পৰা অব্যাহতি আলফা স্বাধীনৰ বিত্ত সম্পাদক জীৱন অসমক। যি সময়ত ONGCৰ অপহৃত এগৰাকী কৰ্মচাৰীৰ সন্ধান এতিয়ালৈকে ওলোৱা নাই, তেনে সময়তে আলফা স্বাধীন অব্যাহতি দিছে সংগঠনৰ বিত্ত সম্পাদক জীৱন অসমক। আলফা স্বাধীনৰ পুৰণি কেডাৰগৰাকীৰ স্বাস্থ্য আৰু প্ৰতিকূল অৱস্থাৰ বাবে উন্নত চিকিৎসাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা বুলি আলফা স্বাধীনে প্ৰেছ বিবৃতিযোগে ঘোষণা কৰিছে। উল্লেখ্য যে বহুদিনৰ পৰা দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছে জীৱন অসম। তেওঁৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখিয়েই আলফা স্বাধীনে 25 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ অব্যাহতি দিছে জীৱন অসমক। সাংসদ পুঁজিৰ 1.17 কোটি টকা COVID-19 যুঁজত বৰঙণি সোনিয়া গান্ধীৰ। কংগ্ৰেছৰ অন্তৰ্বৰ্তীকালীন সভানেত্ৰী সোনিয়া গান্ধীয়ে তেওঁৰ ৰায়বেৰেলী লোকসভা সমষ্টিৰ সাংসদ পুঁজিৰ 1.17 কোটি টকা COVID-19 যুঁজৰ বাবে বৰঙণি আগবঢ়াইছে। সাংসদ সোনিয়া গান্ধীয়ে এই ধনখিনি ৰায়বেৰেলী জিলা দণ্ডাধীক্ষক COVID-19 যুঁজত ব্যৱহাৰ কৰিবলৈ আহ্বান জনাইছে। উল্লেখ্য যে সাংসদগৰাকীয়ে তেওঁৰ এই ধনখিনি COVID-19 সম্পৰ্কীয় সামগ্ৰী ক্ৰয়ত ব্যৱহাৰ কৰিবলৈ বিশেষভাৱে অনুৰোধ জনাইছে।